রাতে প্রশ্নকাকর ক্লিক, আনফালে দিনত সিলিন্ডার লিক। রাজ্যত এতিয়া দুটাক ঘটনা লিক হওয়ার। চাওক সিলিন্ডারটো, রাজপথৰ মাজত সিলিন্ডারটোৰ পৰা অহৰহ লিক হৈছে গেছ। মাজুলী গড়মূৰ আৰক্ষী থানাৰ সন্মুখত দৃশ্য দেখি সৃষ্টি হয় হাহাকাৰ পৰিস্থিতিৰ। গেছ এজেন্সীৰ পৰা কিনি লৈ যোৱা সিলিন্ডাৰটো লিক থকাৰ বাবে উভতাই আনিছিল গ্ৰাহকে। সিলিন্ডাৰটো এজেন্সীলৈ সলাবলৈ আনোতে সংঘটিত হয় এই দুৰ্ঘটনা। আনি থকা সময়ত বাইকৰ জোকাৰণিত গড়মূৰ থানাৰ সন্মুখত চিলিণ্ডাৰৰ পৰা হঠাতেই আকৌ গেছ লিক হ'বলৈ ধৰে। আৰক্ষীৰ তৎপৰতাত ভয়ংকৰ কোনো দুৰ্ঘটনা সংঘটিত হোৱাৰ পৰা ৰক্ষা পৰিল অঞ্চলবাসী। কালি মই চিলিণ্ডাৰটো আনিছিলোঁ মানে, তাৰপৰা ঘৰত খুলিব দৌৰতে মানে কিবা গেছত লগাব দৌৰতে মানে লিক হৈছে। সেইকাৰণে তাত ঘূৰাই আনোতে আকৌ এতিয়া সলাব মানে আহিছিলোঁগৈ মানে, আৰু এতিয়া মটৰচাইকেলত মানে কি হয় থেকে তাত এই সাপৰটো খুলকি থাকিল মানে, তাৰপৰা এনেকৈ গেছটো ওলাই গৈছিল। ক'ৰ পৰা লৈছিলে চিলিণ্ডাৰটো? কমলাবাৰী এজেঞ্চিৰ পৰা লৈছিল। এতিয়া ঘূৰাবলৈ আনিছিল? ঘূৰাবলৈ আনিছিল। মাজুলীৰ পৰা ৰাজীৱ দত্তৰ প্ৰতিবেদন, টাইম 8।